ওড়িশা আর পশ্চিমবঙ্গত ভয়ঙ্কর প্রলয়ের এটি আগজাননী। ফণীর পিছত এইবার দুই রাজ্যলৈ আহি আছে দানা। ঘণ্টাত ১০০-১১০ কিলোমিটার গতি বেগত আহিব ঘূর্ণি বতাহ। ওড়িশার ১৪খনকৈ জেলাত বন্ধ ঘোষণা করা হয়েছে বিদ্যালয়। সমান্তরালকৈ জরুরীকালীন পরিবেশের প্রতি নজর রাখি ২৩-২৫ অক্টোবরলৈকে বাতিল করা হয়েছে সকল কর্মচারীর ছুটি। সাবধান, ভয়ঙ্কর প্রলয়ের আগজাননী। ফানির পাছত এইবার দানা। আগন্তুক ৪৮ ঘণ্টা পশ্চিমবঙ্গ আর উড়িষ্যাত আহি আছে ঘূর্ণি বতাহ। সমান্তরালভাবে হব প্রবল বৃষ্টিপাত, ভূমিস্খলন। ঘণ্টাত ১০০-১১০ কিলোমিটার গতিবেগত আহিব ঘূর্ণি বতাহ। শঙ্কা করা হয়েছে বাহন রেল চলাচলের ক্ষেত্রত পড়িব পারে প্রভাব। ২৪-২৫ অক্টোবরত মাছমরিয়া সকলক নিরাপদ স্থানত থাকিবলৈ করা হয়েছে আহ্বান। বিদ্যালয় মহাবিদ্যালয় সমূহত গড়ি তোলা হয়েছে আশ্রয় শিবির। খাদ্য বস্তু মজুত রাখিবলৈ প্রশাসনের ফালৰপৰা দিয়া হয়েছে নির্দেশনা। দুই রাজ্যের বিভিন্ন ঠাইত জারি করা হয়েছে রেড এলার্ট। বেশিকৈ প্রভাব পড়িব উড়িষ্যা। ইতিমধ্যে ১৪খন জেলাত বন্ধ করে দিয়া হয়েছে বিদ্যালয়। ये डिसीजन लिया है कि स्कूल इस साइक्लोन के समय में स्कूल 23-25 को बंद किया जाएगा और वहाँ जो जिलापाल हैं उसको भी निर्देश दिया गया है कि जहाँ जहाँ पे भी कोई साइक्लोन का जो प्रभाव रहेगा तो वहाँ बंद होना चाहिए। उन लोग डिसीजन लेंगे, वहाँ भी बंद कर सकते हैं। নিরাপদ স্থানলৈ স্থানান্তর করা হয়েছে বহুজনক। গঞ্জাম, পুরী, জগৎসিংপুর, কেন্দ্রপাড়া, ভদ্রকে ধরি কেবাখনো জেলাত পড়িব পারে দানার বেশিকৈ প্রভাব। জরুরীকালীন পরিস্থিতির কথা চিন্তা করে উড়িষ্যা সরকারে ২৩-২৫ অক্টোবরলৈ সকল সরকারি কর্মচারীর ছুটি বাতিল করেছে। সমান্তরালভাবে রাষ্ট্রপতি দ্রৌপদী মুর্মুর তিনিদিনিয়া উড়িষ্যা ভ্রমণ করা হয়েছে বাতিল। গৃহমন্ত্রী ভারত বাংলাদেশ সীমান্তর ৪৫০ কোটি টাকার আধুনিক যাত্রী টার্মিনেল উদ্বোধনের অনুষ্ঠানও করা হয়েছে বাতিল। ন্যাশনাল ডেস্ক রিপোর্ট, News18, অসম নর্থ ইস্ট। বিধায়ক অখিল গগৈৰ সন্মুখত নতুন বিপদ। পুনৰ অখিলৰ বিৰুদ্ধে NIAৰ আদালতত চলিব গোচৰ। আদালতৰ নিৰ্দেশৰ পিছতে অখিলৰ অভিযোগ, এয়া এক অভিসন্ধি। আকৌ আদালতত অখিল। আদালতৰ পাক চক্ৰৰ পৰা অখিলে নাপালে ৰেহাই। অখিলৰ বিৰুদ্ধে পুনৰ NIAৰ আদালতত চলিব গোচৰ। অখিলৰ মতে এয়া অভিসন্ধি। UAPA-18 এইটো ৰাখি দিলে, আমি ষড়যন্ত্ৰ কৰা বুলি যিটো সেইটো ৰাখি দিলে, আৰু IPC-120B সেইটোতো আকৌ ষড়যন্ত্ৰ কৰাই দুটা জনগোষ্ঠীৰ মাজত, দুটা গ্ৰুপৰ মাজত কাজিয়া লগাবলৈ চেষ্টা কৰা বুলি 153A আৰু 153B এই দুইটা ৰাখি দিলে। কা আন্দোলনৰ সময়ত সমগ্ৰ ৰাজ্যত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল অখিল গগৈ আৰু তেওঁৰ সহযোগীসকলে। সেই গোচৰৰ ইতিপূৰ্বে সকলো শুনানি সম্পন্ন হৈছিল। এই গোচৰটো পুনৰ চলিবনে নাই তাক লৈ মঙলবাৰটো আছিল চূড়ান্ত শুনানিৰ দিন। শুনানিত এই গোচৰ বিচাৰ প্ৰক্ৰিয়া অব্যাহত থাকিব নে গোচৰ উঠাই লোৱা হ'ব তাক লৈ সকলো উৎসুক আছিল। কিন্তু গোচৰ প্ৰক্ৰিয়া উঠাই লোৱাৰ ক্ষেত্ৰত চৰকাৰে আপত্তি দৰ্শালে, যাৰ ফলত গোচৰ প্ৰক্ৰিয়াৰ চাৰ্জ ফ্ৰেম কৰাৰ বাবে আদালতে নিৰ্দেশ দিয়ে। সমগ্ৰ বিষয়টোক লৈ অখিল গগৈয়ে ক'লে, আমাৰ কণ্ঠৰোধৰ চেষ্টা চলিছে। NIAৰ আদালতত ৰায়ৰ বিৰুদ্ধে আমি শীঘ্ৰে উচ্চ ন্যায়ালয়ৰ কাষ চাপিম। চৰকাৰ বিৰোধিতা একেবাৰে সহজ নহয়। ৰাষ্ট্ৰৰ অত্যাচাৰী কামবিলাকৰ বিৰোধিতা কৰাটো বহুত কঠোৰ কাম। কোৰ্টে আমাক ৰেহাই দি দিছিলে আৰু এই গোচৰ চলিব নোৱাৰে, কোৰ্টত চলিবলগীয়া গোচৰেই নহয়।
চৰকাৰে কৰা বাৰম্বাৰ প্ৰেছাৰৰ কাৰণে সুপ্ৰিম কোৰ্টত হাই কোৰ্টত এতিয়া এই কোৰ্টত কৰা হেঁচাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা ঘটিছে আৰু আমি গুৱাহাটী উচ্চ ন্যায়ালয়ত অচিৰেই এই যিটো ৰায় দিছে ৰাইজৰ এই ৰায়ৰ বিৰুদ্ধে আমি চেলেঞ্জ কৰিম কিন্তু আদালতত গোচৰটো চলাবলৈ অনুমতি দিয়াৰ সমান্তৰালভাৱে আদালতে অখিল গগৈৰ বিৰুদ্ধে লগোৱা ৰাষ্ট্ৰদ্ৰোহ আৰু সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত নহয় বুলি ৰায় দিয়ে অৰ্থাৎ অখিলৰ বিৰুদ্ধে UAPA 18 ৰাখি কনস্পিৰেচিৰ গোচৰ চলাবলৈ অনুমতি দিয়ে আমাৰ ওপৰত এতিয়াও UAPA 18 এইটো ৰাখি দিলে অৰ্থাৎ কনস্পিৰেচি সেইটো ৰাখি দিলে আমাৰ ওপৰত আমি ষড়যন্ত্ৰ কৰা বুলি যিটো সেইটো ৰাখি দিলে আৰু IPC 120B সেইটোতো আকৌ ষড়যন্ত্ৰ কৰাই সেইটোও ৰাখি দিলে বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট দুদিনীয়া ভ্ৰমণসূচীৰে প্ৰধানমন্ত্ৰী মোদী ৰাছিয়াত উপস্থিত হৈছে নতুন দিল্লীৰ পৰা ৰাছিয়াৰ কাজানত অৱতৰণ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কাজানত ভাৰতীয় সম্প্ৰদায়ে আদৰণি জনালে সুষমভাৱে প্ৰধানমন্ত্ৰীগৰাকীক 22 আৰু 23 অক্টোবৰত কাজানত অনুষ্ঠিত হৈছে ব্ৰিক্স সন্মিলন গোলকীয় উন্নয়ন আৰু সুৰক্ষাৰ বাবে যৌথ ৰাষ্ট্ৰ শক্তি বৃদ্ধিৰ মন্ত্ৰৰে ৰাছিয়াৰ কাজানত এইবাৰ ব্ৰিক্স সন্মিলন পতা হৈছে ব্ৰিক্স সন্মিলনত অৰ্থনৈতিক সহযোগিতা বৃদ্ধি ৰাষ্ট্ৰীয় মুদ্ৰাৰে বাণিজ্যৰ ব্যৱস্থা বহনক্ষম উন্নয়ন আদি বিষয়বোৰৰ সন্দৰ্ভত আলোকপাত কৰা হৈছে ব্ৰিটেইন ৰাছিয়া ভাৰত আৰু চীনৰ উমৈহতীয়া মঞ্চৰ ভাৰত অন্যতম প্ৰতিষ্ঠাপক দেশ প্ৰধানমন্ত্ৰী মোদীয়ে ব্ৰিক্স সন্মিলনত ভাগ লোৱাৰ লগতে ব্ৰিক্স সদস্য ৰাষ্ট্ৰৰ নেতাৰে দ্বিপাক্ষিক বৈঠকতো মিলিত হ'ব 2024ৰ প্ৰধানমন্ত্ৰী মোদীৰ এয়া দ্বিতীয়টো ৰাছিয়া ভ্ৰমণ ইয়াৰ পূৰ্বে 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত ভাগ ল'বলৈ এই বৰ্ষতে জুলাই মাহত মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিছিল আৰু সেই ভ্ৰমণতে মোদীক ৰাছিয়াৰ সৰ্বোচ্চ অসামৰিক সন্মানো প্ৰদান কৰা হৈছিল সংকল্প অভিজিত অভিমতম আনন্দ মঙ্গল মঙ্গলম নিত প্রিয়ম ভারত নিত প্রিয়ম ভারত অকালতে হেৰাই গ'ল News18 অসম নৰ্থ ইষ্টৰ যুৱ সাংবাদিক অৰ্ণৱ কুমাৰ ৰায় সদায় বাতৰি দি দি হঠাৎ নিজেই বাতৰি হৈ ৰ'ল News18 অসম নৰ্থ ইষ্টৰ যুৱ সাংবাদিকগৰাকী নিথৰ হৈ ৰ'ল আনক হহুৱাই ভাল পোৱা অৰ্ণৱ তুমি লগা সন্ধিয়া নামি আহে যেন এজাক ধুমুহা বুকুতে হাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা আছিলা তুমিয়ে মোৰ প্ৰিয়তমা তুমি হাতুৰঙী ৰামধেনু হৈ বৈ যোৱা বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা অ মোৰ প্ৰিয়তমা হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া হাঁহিমুখীয়া অৰ্ণৱ আৰু নাই বাতৰি দি দি নিজেই বাতৰি হ'ল অৰ্ণৱ নিথৰ হৈ পৰিল আনক হহুৱাই ভাল পোৱা অৰ্ণৱ পিতৃ মাতৃ দুই ভগ্নীক এৰি উকা কৰি গ'ল ঘৰ অৰ্ণৱ অবিহনে উকা হৈ ৰ'ল কাৰ্যালয়ৰ চকীখনো অৰ্ণৱ কুমাৰ ৰায় News18 অসম নৰ্থ ইষ্টৰ প্ৰতিজন সতীৰ্থৰ এটি আপোন নাম অনবৰতে মুখত হাঁহি এটা লৈ থকা অৰ্ণৱ গুচি গ'ল এটা অবাঞ্চিত বাতৰি হৈ
সোমবারে পুয়ায় কার্যালয় আহি নিজের কাম সম্পন্ন করে আবেলি ভাড়াঘরে উভতি গৈ অবাঞ্ছিত মৃত্যু সাবতি ললে অভয়াপুরীর অর্ণবে। রাইজর বাবে বাতরি দি দি নিজেই বাতরি হয়ে গেল হাহিমুখিয়া যুব সাংবাদিকজন। কবিতা ভালপোৱা অর্ণবে কবিতা লিখিছিল, আবৃত্তিও করেছিল, গীতও লিখিছিল অর্ণবে। কেইবাটাও কবিতা আবৃত্তি করে বাণী বন্ধন করেছিল সম্ভাবনাপূর্ণ অর্ণবে। তুমি তুমি লগা সন্ধিয়া নামি আহে যেন এজাক ধুমুহা, বুকুতে হাসি রখা একাজলি মরমকে নিদিলা ঠিকনা, আসিলা তুমিয়ে মোর প্রিয়তমা। তুমি হাতুরঙি রামধেনু হয়ে বই যা বুকুর কোণত আজিও তোমার নামর নীরবতা। অ মোর প্রিয়তমা, হেরুয়া হপনবর তুমি আহি এবার ধরা দিয়া। রান্ধি ভালপোৱা অর্ণব আছিল ভ্রমণ বিলাসী, সুবিধা পালে পাহাড়ে ভৈয়ামে ঘুরি ফুরিছিল অর্ণব। প্রকৃতির প্রতিও অর্ণবর আছিল দুর্বার হেঁপাহ। সোণালী বান্দৰ সংরক্ষণেৰে সক্রিয়ভাবে জড়িত আছিল অর্ণব। সংবাদ মাধ্যমৰ জৰিয়তে রাজবংশী সকলৰ বাবে কিবা এটা করার সপোন আছিল যুব সাংবাদিকজনৰ। কিন্তু হাজার সপোন আশাক ধূলিসাৎ কৰি কেতিয়াও নহা পাতেৰে গুচি গল অর্ণব। প্রয়াত অর্ণবর অবাঞ্ছিত খবরটো পুয়ার লগে লগেই গুয়াহাটির হাতিকাওর শেওয়ালি পথর ভাড়াঘরত ভিড় করলে অসংখ্য লোকে। জি এম সি এইচত সম্পন্ন হল মরণোত্তর পরীক্ষা। মরণোত্তর পরীক্ষার পিছতে নিউজ এইটিনের কার্যালয় অনা হয় অর্ণবর নিথর দেহ। প্রতিগী সতীর্থই অশ্রুসিক্ত নয়নে শেষ শ্রদ্ধা আর বিদায় জানালে মরমর অর্ণবক। অর্ণব আমার মাজত নাই, এটাই মানে ভাবিবলেকে নোৱাৰা একটা কথা। কিন্তু নিয়তির পরিহাস এক আকস্মিক ঘটনা, আমি কোনেও মানি লব পৰা নাই। কিন্তু মৃত্যু এক চিরন্তন সত্য, শেষ বিদায় শেষ যাত্রা। কালিলৈকে আমার সকলের লগত কাম করেছিল, আজি শেষ বিদায়। আত্মায় সদগতি লাভ করক, চিরশান্তি লাভ করক। পরিয়ালটো এই মুহূর্তত নিশ্চয় বহু দুঃখত আছে, তেওঁর পরিয়ালের দুই এজন সদস্যক ময়ো লগ পাইছো। পরিয়ালটোক ঈশ্বরে এই আঘাতের সম্মুখীন হবলৈ সাহস দিয়ক। অর্ণব আমার টিমৰ এজন সদস্য আছিলে, কামত সক্রিয়, সদায় এক্টিভ প্রোএক্টিভ আছিলে, আর সদায় আনন্দ ফূর্তিরে আছিলে, সদায় জভিয়াল আছিলে। আর আজি আমার কারণে দুখৰ দিন, কালির এই সময়ত সি মোক বাই বাই দি গৈছিলে, আর আজি অহার প্রতিশ্রুতি দি গৈছিলে, আজি কি কি কাম করব সকলো পরিকল্পনা করে গৈছিলে। ভবাই নাছিলো এনেকুৱা এটা খবর আহিব বুলি। আমি শোকাহত, কিন্তু তার যে স্মৃতি, সেই স্মৃতি আমার মনত সদায় সজীব হয়ে থাকে। গধূলি খবরটো আহিল, গলো, বহুত পলমৰ দেৰিলৈকে ভাবি আছিলো যে ভিতৰত শুই আছে, এনেকুৱা এটা যে ঘটিব সেইটো কেতিয়াও কল্পনা কৰিব নোৱাৰিছিলোঁ। খুব হাঁহিমতীয়া ল'ৰা আছিলে। এটা ভিডিঅ' তাক পোষ্ট কৰিব দিলে, সি কয় যে ছাৰ ৰাতিপুৱা লগাওঁ তেতিয়া এক মিলিয়ন পাম, এক মিলিয়ন পালে চাহ একাপ খুৱাব। চাহ দুকাপমান খুৱালোঁ, কিন্তু ভবা নাছিলোঁ যে এনেকুৱাকৈ গুচি যাব। এই বয়সত, মাত্ৰ 27 বছৰ বয়সত আমাক এনেকুৱাকৈ এৰি থৈ গুচি যাব। সি থাকিলে আচলতে ডিজিটেল ডেস্কটো একেবাৰে ৰাতিপুৱাৰ পৰা অজন জনাই থাকে। খুব হাঁহিমতীৰ ল'ৰা আছিল। পিতৃ মাতৃ আর দুই ভগ্নীক এৰি ঘর উকা করে গল অর্ণবে। অর্ণব অবিহনে উকা হৈ ৰল কার্যালয়ের চকীখনো। অকালতে হেৰাই গল এক সম্ভাবনাপূর্ণ প্রতিভা। বিদায় অর্ণব, মানস পথত তুমি সদায় থাকিবা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। তুমি তুমি লগা সন্ধিয়া নামি আহে যেন এজাক ধুমুহা, বুকুতে হাসি রখা একাজলি মরমকে নিদিলা ঠিকনা,
আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰঙী ৰামধেনু হৈ বৈ যোৱা, বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। পৰৱৰ্তী খবৰলৈ আগবাঢ়িম। সোণাপুৰত যোৱা 8 অক্টোবৰত এক দুৰ্ঘটনাত মৃত্যু ঘটা আৰক্ষী উপ পৰিদৰ্শক অৰ্চনা দেৱীৰ বাসগৃহত হোকাকুল পৰিৱেশ বিৰাজ কৰিছে। মঙলদৈ খুৰাবন্ধাৰ হাতঘৰীয়া গাঁৱৰ ঘৰখনত এতিয়া কেৱল কান্দোনৰ ৰোল। শোকত ভাগি পৰিছে উপ পৰিদৰ্শক অৰ্চনা দেৱীৰ মাতৃ, ভগ্নী আৰু ভাতৃ। অৰ্চনা দেৱীৰ নশ্বৰ দেহ ঘৰ আহি পোৱাৰ পাছতে গাঁওবাসীয়ে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। তাৰ পাছতে হোকাকুল পৰিৱেশত অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰে অৰ্চনা দেৱীৰ নশ্বৰ দেহ। 1997 চনত জন্মগ্ৰহণ কৰা অৰ্চনা দেৱী কটন বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি আৰক্ষী উপ পৰিদৰ্শক হিচাপে যোগদান কৰে 2022 চনত ভঙাগড় থানাত। আমি আমাৰ গাঁৱৰ অঞ্চলৰ আমাৰ দৰং জিলাৰ বিৰাট ক্ষতি হোৱা বুলি আমি অনুভৱ কৰিছোঁ। এইকাৰণে যে তেওঁ এটাই লক্ষ্য আছিল ভাল পুলিচ অফিচাৰ হোৱাৰ, আৰু সেইকাৰণে স্নাতকোত্তৰ ডিগ্ৰী লৈ তেওঁ পুলিচ অফিচাৰ হিচাপে যোগদান কৰিছিল। আৰু আমি যি জানো তেওঁ প্ৰশাসনৰ ক্ষেত্ৰত তেওঁ সৎভাৱে এগৰাকী ভাল পুলিচ মুখীয়া হ'বলৈ আগবাঢ়ি গৈ আছিল। আৰু তেখেত মেধাৰ ক্ষেত্ৰত ক'ব লাগিব চিপাঝাৰ বিজয় নিম্ন বুনিয়াদী বিদ্যালয়ৰ পৰা প্ৰাথমিক পৰ্যায়, তাৰপিছত চিপাঝাৰ বিজয় ছোৱালী হাইস্কুলৰ পৰা ফাৰ্ষ্ট ডিভিজন, তাৰপিছত পশ্চিম দৰং একাডেমীৰ পৰা ষ্টাৰ ডিগ্ৰী লৈ তেওঁ আগবাঢ়ি গৈ কটন বিশ্ববিদ্যালয়ৰ পৰা তেওঁ ডিগ্ৰী লৈ 1921 চনত তেওঁ চাকৰিত যোগদান কৰিছিল। আৰু তাৰ পূৰ্বে আজি কমিং আপ